হেল্ল' বিভিন্ন মই আপোনালোকৰ পুনৰবাৰ স্বাগতম আছোঁ নথিং ইন স্কাই ইউটিউব চেনেলত আৰু লগতে ফেচবুক পেজলৈ সকলোকে পুনৰবাৰ স্বাগতম আছোঁ। আৰু পাঁচ তাৰিখ দেওবাৰদিনাখন মই এটা ভিডিঅ' মাৰিছোঁ, যিহেতু মডেলিঙৰ ভিডিঅ', যিহেতু মই আগতে গৈ পোৱা নাই। আৰু সেইদিনাখন মাকুমত মডেলিং পাতিছিল অৰ্থাৎ বনমালী শিক্ষা ভৱনত, আৰু মোকো মাতিছিল, গতিকে মই ভিডিঅ' মাৰোঁ। গতিকে ভিডিঅ' কেনেকুৱা হৈছে আহকচোন চাওঁ। ভিডিঅ'টো দেৰি নকৰি ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ৰাইজ আহি পালোহি বৰ্তমান বনমালী শইকীয়া ভৱন। এয়াই হৈছে মাকুমত থকা বনমালী শইকীয়া ভৱন। ইয়াৰ চাওক ওপৰত লিখা আছে বনমালী শইকীয়া ভৱন মাকুম সাহিত্য সভা লিখা আছে। আৰু এয়া পৰিৱেশ দেখা পাইছে। আৰু মই এতিয়া ডাইৰেক্ট ভিতৰত দেখাইছোঁ যে আৰু মই ইমান এটা ভিডিঅ' কৰা নহ'ল বাহিৰত, আৰু মোৰ ফেচটো ইমান দেখুওৱা নহ'ল মোৰ ভিডিঅ'ত, আৰু মই পাহৰি যোৱা হ'ল আচলতে। আৰু এয়া প্ৰথম প্ৰথম কেনেধৰণে কৰিব লাগিব কি সেয়া অকণমান মেমজনে শিকাই দিছে, মানে অলপ দেখুৱাই দিছে যে এনেকুৱা ধৰণে কৰিব লাগিব বুলি এয়া দেখিছে। আৰু মই বেকগ্ৰাউণ্ড চাউণ্ডটো অলপ কাটি দিছোঁ ৰাইজ, কাৰণ মোৰ ভিডিঅ'ত নহ'লে কপিৰাইট লাগি যাব, গতিকে মই নন কপিৰাইট চাউণ্ড লগাই দিছোঁ। গতিকে ইয়াৰ চাওক কেনেদৰে কৈছে। আৰু ৰাইজ এয়া দেখিলে মেমজনে শিকাই দিলে যে কেনেদৰে কৰিব লাগে, কিন্তু এতিয়া ল'ৰা ছোৱালীবিলাকে কেনেদৰে কৰিব ছাত্ৰ ছাত্ৰীবিলাকে তাকে এবাৰ দেখাব চেষ্টা কৰোঁ, যিহেতু ময়ে আগত দেখা নাই, কিন্তু আজি মই ফাৰ্ষ্ট দেখিম ৰিয়েলভাৱে তেনেকৈ। আৰু ইয়াৰ চাওক ৰাইজ। আৰু ইয়াৰ চাওক বিভিন্ন ঠাইৰ পৰা ছাত্ৰ ছাত্ৰী লগতে গাৰ্জেনো আহিছে। ইয়াত ৰাইজ অকল ছোৱালীয়ে নহয়, ল'ৰাবিলাকো মডেলিং কৰিবলৈ আহিছে। ইয়াত ল'ৰাৰ সংখ্যা কিন্তু ছোৱালীৰ সংখ্যা যথেষ্ট বেছি আছে। আৰু সেয়াই আৰু ইয়াৰ চাওক ক'ৰ পৰা আহিছা, নাকম ক'ৰ পৰা ৰ'ব পাৰি ছোৱালী, তোমাৰ নামটো অঁ ক'ৰ পৰা আহিছা, দুলীয়াজান, নামবোৰ কোন শ্ৰেণী পঢ়া তুমি? আৰু ৰাইজ ইয়াত ছোৱালীবিলাকৰ লগতে ল'ৰাবিলাকৰ প্ৰতিযোগিতা অংশগ্ৰহণ কৰিছে। ইয়াত দেখা পাইছে ল'ৰাবিলাকো আহিছে। আৰু ফেশ্বন শ্ব'ত যাৰ যি টেলেণ্ট আছে তাক দেখুৱাবলৈ কয়, যোনে নাচ গান যি কৰি ভাল পায় যাৰ যি টেলেণ্ট আছে তাক দেখুৱাবলৈ কয়। ফেশ্বন শ্ব' মানে সেয়া যাৰ যি মোচন হাঁহি মাত কথা, মানে সেয়া আৰু ষ্টাইল। তো এয়াৰ ফেশ্বন শ্ব', আৰু ময়ো আজি ৰিয়েলভাৱে দেখিছোঁ, আজি ফাৰ্ষ্ট টাইম।
আজি মাকুম চহৰৰ মাকুম বনমালী শইকীয়া ভৱনৰ প্ৰাংগণত অনুষ্ঠিত হোৱা প্ৰথম মেগা এণ্টাৰটেইনমেণ্টৰ উদ্যোগত মিষ্টাৰ এণ্ড মিছ ষ্টাৰ আইকন ছিজন টু আজি যিহেতু প্ৰথম অডিশ্যন মাকুম হৈছে আৰু আমাৰ আপোনালোকে ক'ব বিচাৰোঁ যে বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমাৰ এই অডিশ্যনত অংশগ্ৰহণ কৰিছে। আমি বহুতে সুখী পাইছোঁ, ভাল পাইছোঁ আৰু আমি আশাবাদী যে আমাৰ নেক্সট আমাৰ অডিশ্যন আমাৰ তিনিচুকীয়া চহৰত অহা 26 ডিচেম্বৰত আমি আয়োজন কৰিছোঁ আৰু যিসকলে আজি ছাত্ৰ ছাত্ৰীসকলে আজি উপস্থিত নাছিল তেখেতসকলৰ কাৰণে মই আহ্বান জনাইছোঁ তেখেতসকলে আকৌ এবাৰ যাতে নিজৰ এই সুযোগটো সোণালী সুযোগটো যাতে তেখেতসকলে নেহেৰুৱায় আৰু আমাৰ অহা 26 ডিচেম্বৰ তিনিচুকীয়া চহৰত যাতে তেখেতসকলে অডিশ্যন দিবলৈ আহে তাৰ বাবে মই আহ্বান লগতে অনুৰোধ জনাইছোঁ। আৰু ভাল লাগিছে আজি আমাৰ এই প্ৰথম অডিশ্যনত আজি মাকুমত মই বিচাৰমণ্ডলী হিচাপে মই আছিলোঁ আৰু লগতে মোৰ সহযোগী আমাৰ বিচাৰমণ্ডলী এগৰাকী আছে আমাৰ মৃণালী মিলি তেখেতৰ ক্ষেত্ৰত তেখেতে দুই এষাৰ ঘোষণা কৰাৰ আগত মোৰো এক্সপিৰিয়েঞ্চটো ভালেই আছিলে। জাজ কৰি ইমান সৰু জেগাতো ইমান মানুহ ওলাই আহিছে, বহুত টেলেণ্টেড টেলেণ্টেড ওলাই আহিছে। আমি ভাবোঁ সিহঁতকো আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছোঁ আৰু অডিশ্যন আছে, এইটো ফাৰ্ষ্ট অডিশ্যন হয়, ইমান ছাপোৰ্ট চবেই কৰিছে, সেনেকৈ ছাপোৰ্ট কৰি থাকিবলৈ আপোনালোকক আশা জনাইছোঁ। আৰু ৰাইজ এনেকৈ পইচাটো দিব লগা হয়, যিহেতু পইচাটো সোধে, ইণ্ট্ৰডাকশ্যন সোধে আৰু যোনে য'ৰ পৰা আহিছে কোন কাষ্টৰ পইচা সকলো ডিটেইলছত ক'ব লাগে, অৰ্থাৎ ইণ্ট্ৰডাকশ্যন যিহেতু সোধে আৰু যাৰ যি টেলেণ্ট আছে সেয়া দেখুৱাবলৈ কয়। যোনে বিহু নাচ গান যোনে যি কৰি ভাল পায় যিকোনো এটা কৰিবলৈ কয় আৰু সেয়া কৰি দেখুৱায় আৰু সেয়া মই ভিডিঅ'টো পাছফাল দিছোঁ যিহেতু আগত বৰিং লাগিব কাৰণে মই বৰিং হৈ যাব পাৰে কাৰণে মই পাছফাল দি দিছোঁ। আৰু যদিও আপোনালোকে কোনোবা কৰিম বুলি ভাবিছে মডেলিং তেতিয়াহ'লে ডেছক্ৰিপশ্যনত তেখেতসকলৰ কণ্টেক্ট নম্বৰ দিয়া আছে, আপোনালোকে গৈ যোগাযোগ কৰিব পাৰে। মই না
কৈছোঁ কাৰণ ফেশ্বন শ্ব' শেষ হ'ব ধৰিছে আৰু এতিয়া বিভিন্ন ঠাইৰ পৰা অহা সাংবাদিকৰ লগতে ছাত্ৰ সংগঠনৰ নেতাসকলক এইটো সম্বৰ্ধনা জনাইছে আৰু এয়া দেখিছে আৰু এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ' পুনৰ লগ পাম। ধন্যবাদ। জয় অসম। বাই বাই।